ছাত্ৰ ছাত্ৰীসকল আমি অনুশীলনী 2.4 টো কৰিলো আগৰ ক্লাছত আজি আমি ডিসকাস কৰিম বহুপদ চেপ্টাৰটিৰ অন্য এটা খণ্ড বীজীয় অভেদ প্ৰথমে আমি জানি লওঁ বীজীয় অভেদ মানে কি বীজীয় অভেদ হৈছে এনে এটা সমীকৰণ যেটো সমীকৰণ চলকৰ সকলো মানৰ বাবে সত্য উদাহৰণ দিগলে তোমালোকে বুজি পাই যাবা আমি চাৰিটা অভেদৰ কথা প্ৰথমতে আলোচনা কৰিম প্ৰথমটো অভেদ হৈছে a + b হোল স্কয়াৰ a + b হোল স্কয়াৰ ইজ ইকুৱেল টু a স্কয়াৰ plus b square plus twice ab এটা আমি কি কৈছিলো বীজীয় অভেদবিলাক চলকৰ যিকোনো মানৰ বাবে সত্য এতিয়া আমি a is equal 1 বুলি ধৰো যদি b is equal 3 বুলি যদি আমি ধৰো তেতিয়া হলে a plus b whole square কিমান হ'ব 1 plus 3 whole square তাৰ মানে 4 square is equal to 16 হেদৰে এই অভেদটোৰ সোঁপক্ষৰ পৰা আমি যাম সোঁপক্ষত কি আছে a square plus b square plus 2ab তেতে কি হ'ব a square মানে 1 square plus b square মানে 3 square plus 2 into a into b কিমান হ'ব 1 plus 3 square মানে 9 plus 2 into 1 into 3 মানে হ'ব 6 9 6 15 কে 16 এটা তোমালোকে মন কৰা বাওঁপক্ষ আৰু সোঁপক্ষ একে ওলালে তাৰ মানে এই অভেদটো সত্যাপন কৰা হৈ গল এই অভেদটো হৈ গল এই অভেদটো তোমালোকে মনত ৰাখিব লাগিব a + b হোল স্কয়াৰ ইজ ইকুৱেল টু a স্কয়াৰ + b স্কয়াৰ + 2ab একেদৰে অন্য এটা অভেদ আছে দুই নম্বৰটো হৈছে a - b হোল স্কয়াৰ a - b হোল স্কয়াৰটো আমি লিখিব পাৰো a স্কয়াৰ + b স্কয়াৰ - 2ab এটা তোমালোকে মন কৰা a + b হোল স্কয়াৰত কি আছিল +2ab আছিল এতিয়া a - b হোল স্কয়াৰত এই পাৰ্টটো একে আছে আৰু এই 2ab টোৰ আগত কি হৈছে মাইনাস চিন আহিছে গতিকে মাইনাস চিনটোতে ডিফাৰেন্সটো আছে তোমালোকে মনত ৰাখিবলৈ সুবিধা হ'ব দুইটা মই একেলগে লিখি দিছো a + b হোল স্কয়াৰ মানে হৈছে a স্কয়াৰ + b স্কয়াৰ + 2ab আৰু a - b হোল স্কয়াৰ মানে হৈছে a স্কয়াৰ + b স্কয়াৰ - 2ab এই মাজৰ মাইনাস চিনটোতে ডিফাৰেন্সটো আছে বাকিখিনি একে এইটো আমি সত্যাপন কৰি চাওঁ এই দুই নম্বৰটো যদি আমি ধৰো a is equal to -1 b is equal to 4 বুলি আমি ধৰি চাওঁ এতিয়া যদি আমি উলিয়াও a - b হোল স্কয়াৰ কিমান হ'ব a এর জায়গাত আছে -1 b এর জায়গাত আছে 4 স্কয়াৰ -1 - 4 -5 হোল স্কয়াৰ কিমান হ'ব 25 একেদৰে সোঁপক্ষৰ পৰা যদি আমি যাওঁ সোঁপক্ষত কি আছে a স্কয়াৰ + b স্কয়াৰ - 2ab a স্কয়াৰ + b স্কয়াৰ - 2ab a মানে হৈছে -1 স্কয়াৰ + b স্কয়াৰ - 2 into a into b কিমান হ'ব -1 স্কয়াৰ মানে 1 plus 4 স্কয়াৰ মানে 16 plus -7 প্লাস হ'ব 2 4 গুণ 8 কিমান হ'ব 16 8 24 1 25 এটা তোমালোকে মন কৰা বাওঁপক্ষ আৰু সোঁপক্ষ একে ওলালে তাৰ মানে আমি ক'ব পাৰো যে a - b হোল স্কয়াৰ ইজ ইকুৱেল টু a স্কয়াৰ + b স্কয়াৰ - 2ab গতিকে এটো সত্যাপন কৰা হৈ গল দুটা অভেদ আমি পাই গলো অন্য এটা অভেদ তোমালোকে একেলগে চাই লোৱা 3 নম্বৰ অভেদটো হৈছে a স্কয়াৰ - b স্কয়াৰ ইজ ইকুৱেল টু a + b ইনটু a - b এটো যদি আমি সত্যাপন কৰো কি হ'ব যিকোনো সংখ্যা আমি ধৰি লব পাৰো যদি a = 5 বুলি ধৰো b = 2 বুলি ধৰো কি হ'ব a স্কয়াৰ - b স্কয়াৰ মানে কিমান হ'ব 5 স্কয়াৰ - 2 স্কয়াৰ 5 স্কয়াৰ মানে 25 2 স্কয়াৰ মানে 4 25 ৰ পৰা 4 গলে 21 এতিয়া বাওঁপক্ষত হৈ গল সোঁপক্ষত আছে a + b ইনটু a - b a এর জায়গাত আছে 5 5 + 2 পূৰণ 5 বিয়োগ 2 5 এ 2 7 5 ৰ 2 গলে 3 7 3 গুণ 21 এটা তোমালোকে মন কৰা বাওঁপক্ষ আৰু সোঁপক্ষ একে ওলালে তাৰ মানে আমি ক'ব পাৰো যে a স্কয়াৰ - b স্কয়াৰ ইজ ইকুৱেল টু a + b ইনটু a - b 4 নম্বৰ অভেদটো একেলগে শিকি লোৱা x + a ইনটু x + b ইজ ইকুৱেল টু x স্কয়াৰ প্লাস a + b ইনটু x + ab এটা কিছুমান ব্যৱহাৰ দেখুৱাম উৎপাদক বিশ্লেষণ হওক বা কিছুমান সমাধান হওক আমি এই অভেদ কেইটা ব্যৱহাৰ কৰিব পাৰিম অভেদ আমি কিয় ব্যৱহাৰ কৰো অভেদ বিলাক ব্যৱহাৰ কৰিলে আমাৰ কিছুমান
ষ্টেপবিলাক কমি যায়, সলভ কৰোঁতে সুবিধা হয় আমাৰ। মই দেখুৱাই যাম, তোমালোকে চাই যাবা। এতিয়া চোৱা, এটা প্ৰশ্ন আমি সমাধান কৰি চাম। উপযুক্ত অভেদ ব্যৱহাৰ কৰি মান নিৰ্ণয় কৰা। x - 3 x + 5 পূৰণ কৰিব দিছে। আমি কোনটো অভেদ ব্যৱহাৰ কৰিম? এই 4 নম্বৰ অভেদটো। x + a * x + b = x² + a + b * x + ab। ইয়াত a মানে কি আছে? a মানে আছে -3, b মানে আছে 5। আমি কিহৰ লগত কম্পেয়াৰ কৰিছোঁ? a আৰু b উলিয়াওঁতে এই যিটো অভেদ আছে এই অভেদটোৰ লগত কম্পেয়াৰ কৰিছোঁ। ইয়াত চোৱা, x + a ইয়াত a ৰ জেগাত আছে -3, x + b ইয়াত b ৰ জেগাত আছে +5। গতিকে আমি a = -3, b = 5 এইটো আমি লিখি লৈছোঁ। এতিয়া আমি অভেদটোৰ যিটো সোঁপক্ষ আছে, সোঁপক্ষটো আমি ডাইৰেক্ট বহাই দিব পাৰিম, পূৰণফলটো আমি উলিয়াব পাৰিম। এতেকে কি হ'ব? x - 3 * x + 5 = কিমান হ'ব? ফৰ্মুলাটো যদি আমি আগতে পাতি লওঁ, কি হ'ব? x² + a + b * x + ab। এই ফৰ্মুলাটো আমি বহাই দিম। x² তেনেকৈ থাকিব, a ৰ জেগাত আহিব -3, b ৰ জেগাত আহিব 5 * x + ab, তাৰমানে -3 * 5 কি হ'ব? x² -3 + 5 মানে 2 * x, 5 × 3 = 15। গতিকে পূৰণফলটো আমাৰ ওলাই গ'ল x² + 2x - 15। এইটো হৈ গৈছে পূৰণফল। অন্য এটা প্ৰশ্ন চোৱা, x + 3 * x + 3। আমি দুটা বেলেগকৈ পূৰণ কৰি নাথাকোঁ, দুইটা একে টাৰ্ম আছে, গতিকে আমি লিখি ল'ম যে x + 3 হোল স্কোৱাৰ। এতিয়া ফৰ্মুলাটো কি আছিলে? a + b হোল স্কোৱাৰ ফৰ্মুলাটো আমি ব্যৱহাৰ কৰিম। a + b হোল স্কোৱাৰ = a² + b² + 2ab। গতিকে ইয়াত কি হ'ব? a ৰ জেগাত আছে x, b ৰ জেগাত আছে 3। ইয়াত চোৱা, a ৰ জেগাত আছে x, b ৰ জেগাত আছে 3। গতিকে আমি কি লিখিব পাৰিম? a² মানে x² প্লাছ b², b মানে 3² প্লাছ 2 * a * b। a ৰ জেগাত আছে x, b ৰ জেগাত আছে 3। তেতিয়াহ'লে কিমান হ'ব? x² প্লাছ 9 প্লাছ 6x। গতিকে এইটোৱে হৈ গৈছে এই প্ৰশ্নটোৰ উত্তৰ, x² প্লাছ 9 প্লাছ 6x। অন্য এটা প্ৰশ্ন চোৱা, উৎপাদক বিশ্লেষণ কৰা। 49a² প্লাছ 70ab প্লাছ 25b²। এতিয়া আমি অভেদ ব্যৱহাৰ কৰি উৎপাদক বিশ্লেষণ কৰিম। কেনেকৈ কৰিম? এতিয়া তোমালোকে দেখিছা, প্ৰথম যিটো টাৰ্ম আছে 49a² এইটো এটা পূৰ্ণবৰ্গ ৰাশি, 25b² এইটো এটা পূৰ্ণবৰ্গ। আমি কি কৰিব পাৰোঁ? 49a² আমি লিখিব পাৰোঁ 7a²। একেদৰে 25b² আমি কেনেকৈ লিখিব পাৰোঁ? 5b²। এতিয়া a + b হোল স্কোৱাৰ ফৰ্মুলাটো তোমালোকে মনত পেলোৱা। a + b হোল স্কোৱাৰ মানে কি আছিলে? a² + b² + 2ab। যদি আমি এই বহুপদ ৰাশিটো এই ফৰ্মুলাটোলৈ লৈ যাব পাৰোঁ, তেতিয়াহ'লে আমি a + b হোল স্কোৱাৰ ফৰ্মুলাটোলৈ কনভাৰ্ট কৰিব পাৰিম। এতিয়া চোৱা, a², এই টাৰ্মটো যদি আমি a বুলি ধৰোঁ, এই টাৰ্মটো যদি আমি b বুলি ধৰোঁ, তেতিয়াহ'লে মাজত কি থাকিব লাগিব? 2ab থাকিব লাগিব। আমি কৰি চাওঁচোন, 2 * a * b যদি হৈছে তেতিয়াহ'লে মিলি যাব। 7 × 2 = 14, 5 × 6 = 70, 70ab। এই টাৰ্মটো মন কৰা, 70ab। 2 * 7a * 5b কিমান হ'ব? 70ab। গতিকে আমাৰ উজু হৈ গ'ল। এতিয়া আমি কি লিখিব পাৰিম? 7a + 5b হোল স্কোৱাৰ। বুজি পালানে? a² + b² + 2ab টোকে আমি a + b হোল স্কোৱাৰ বুলি লিখিলোঁ। এইটো a, এইটো হৈছে 2 * a * b আৰু এইটো হৈছে b²। এইটো a²। a² + 2ab + b² এইটো কি হ'ব? a + b হোল স্কোৱাৰ। বুজি পালা? গতিকে উৎপাদক বিশ্লেষণ আমাৰ সম্পূৰ্ণ হৈ গৈছে 7a + 5b হোল স্কোৱাৰ। এইটো হৈছে উত্তৰ। অন্য এটা প্ৰশ্ন চোৱা, এইটো আমি উৎপাদক বিশ্লেষণ কৰিম। 25/4 x² - y² / 9। এতিয়া চোৱা, দুইটা ৰাশি পূৰ্ণবৰ্গ, a² - b² এই ফৰ্মুলাটোলৈ আমি কনভাৰ্ট কৰিব পাৰিমনে? এইটো যদি পূৰ্ণবৰ্গ, এইটো যদি পূৰ্ণবৰ্গ, a² - b² আমি কৰিব পাৰিম, যিহেতু আমি জানো যে a² - b² = a + b * a - b।
যদি আমি এনেকুৱা ৰূপত প্ৰকাশ কৰোঁ তেতিয়াহ'লে আমাৰ দুটা উৎপাদক পাই যাম তেতিয়া আমাৰ উৎপাদক বিশ্লেষণৰ কামটো হৈ যাব গতিকে আমি কি কৰিম 5/2x হোল স্কয়াৰ মাইনাছ y/3 হোল স্কয়াৰ দুইটা পূৰ্ণবৰ্গ ৰাশি হৈ গ'ল এতিয়া আমি কি লিখিব পাৰিম 5x/2 প্লাছ y/3 অন্যটো টাৰ্ম হ'ব 5x/2 মাইনাছ y/3 a প্লাছ b a মাইনাছ b বুজি পাইছা গতিকে এইটোৱে হৈ গৈছে এই প্ৰশ্নটোৰ উত্তৰ এই দুইটা ৰাশি পূৰণ হৈ আছে তাৰ মানে দুইটা উৎপাদক এনেকুৱা ধৰণে বিভিন্ন অভেদসমূহ আমি বিভিন্ন ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া আমি অন্য এটা অভেদ উলিয়াম 5 নম্বৰ অভেদটো আমি উলিয়াম সেইটো হৈছে x + y + z হোল স্কয়াৰ এই ফৰ্মুলাটো আমি ডিৰাইভ কৰিম কিহৰ পৰা ডিৰাইভ কৰিম যেটো আমি x + y হোল স্কয়াৰ ফৰ্মুলা পাইছিলো সেই ফৰ্মুলাটো পাই উলিয়াম এটো কি আছিল x + y হোল স্কয়াৰ = x স্কয়াৰ + y স্কয়াৰ + 2xy একেটাই আমি a + b হোল স্কয়াৰ কৰিছিলো এটো জনিবা x + y বুলি আছে তোমালোকে কনফিউজ নহবা a + b হোল স্কয়াৰ হলে হ'ব a স্কয়াৰ + b স্কয়াৰ + 2ab ইয়াত আছে x + y হেতু কাৰণে x স্কয়াৰ + y স্কয়াৰ + 2xy হৈছে একেটাই এটোকে আমি এনেকৈ লিখিব পাৰো a + b + c হোল স্কয়াৰ আমি কোনোবা এটা উলিয়ালে হল আমি কেনেকৈ উলিয়াম a + b + c হোল স্কয়াৰ এটো পা আমি ডিৰাইভ কৰিম আমি যদি এই পাৰ্টটো a বুলি ধৰো এই পাৰ্টটো b বুলি ধৰো তেতিয়া কি হ'ব আমি এনেকৈ লিখিলম a + b + c এই পাৰ্টটো কি হয় a এই পাৰ্টটো হৈছে b a + b হোল স্কয়াৰ কি হ'ব তেতিয়াহলে a স্কয়াৰ + b স্কয়াৰ + 2ab তাৰ মানে a মানে আমি কি লিখিছিলো a + b b মানে আমি কি লিখিছিলো c তাৰ মানে c স্কয়াৰ + 2 * a + b * c এটো হৈছে a এটো হৈছে b মানে ক্যাপিটেল a আৰু ক্যাপিটেল b নেক্সট স্টেপটো চোৱা a + b হোল স্কয়াৰ ফৰ্মুলাটো আমি জানো a স্কয়াৰ + b স্কয়াৰ + 2ab এফালে আছে c স্কয়াৰ এটো নামি আহিব তললে প্লাস 2c * a + b এতিয়া আমি নেক্সট কি কৰিম এই ব্র্যাকেটটো উঠাই দিম a স্কয়াৰ + b স্কয়াৰ এই c স্কয়াৰটো আগলৈ লৈ আহিছো c স্কয়াৰ + 2ab + 2ca + 2bc গতিকে আমি লিখিব পাৰো a স্কয়াৰ + b স্কয়াৰ + c স্কয়াৰ + 2 * ab + bc + ca আমি এটো ক্ৰমিকভাৱে সজাই দিছো দেখিবলৈ অলপ ভাল হ'ব কাৰণে বেলেগো কৰা নাই a স্কয়াৰ + b স্কয়াৰ + c স্কয়াৰ + 2 * ab + bc + ca এটোই হৈছে ফৰ্মুলা গতিকে আমি অন্য এটা অভেদ পাই গলো যে a + b + c হোল স্কয়াৰ = a স্কয়াৰ + b স্কয়াৰ + c স্কয়াৰ + 2 * ab + bc + ca নহলে আমি এনেকেও এই ব্র্যাকেটটো দুইটো কমন নোলোৱাকৈ লিখিব পাৰো a স্কয়াৰ + b স্কয়াৰ + c স্কয়াৰ + 2ab + 2bc + 2ca যিকোনো এটা ধৰণে আমি লিখিব পাৰো ঠিক আছে এটো হৈছে 5 নম্বৰ অভেদ এতিয়া এই অভেদটোকে আমি ব্যৱহাৰ কৰি চাম যদি আমাক দিয়ে 3a + 5b + 5c এটো আমাক যদি বিস্তাৰ কৰিব দিয়ে বিস্তাৰিত ৰূপত আমাক লিখিবলৈ দিয়ে 3a + 5b + 5c হোল স্কয়াৰ তেতিয়া কি হ'ব প্ৰথমটো কি আছে 3a a স্কয়াৰ প্লাস কি আছিল ফৰ্মুলাটো b স্কয়াৰ প্লাস c স্কয়াৰ প্লাস 2ab এর জায়গাত আছে 3a b এর জায়গাত আছে 5b এতিয়া bc তাৰ মানে 2bc 2 * 5b * 5c 5b আছে b এর জায়গাত 5c আছে c এর জায়গাত এতিয়া নেক্সট কি হ'ব 2 * ca তাৰ মানে 5c * 3a এতিয়া এটো যদি আমি বিস্তাৰ কৰো কি হ'ব 3a হোল স্কয়াৰ তাৰ মানে 9a স্কয়াৰ প্লাস 5 স্কয়াৰ মানে 25 b স্কয়াৰ প্লাস 25 c স্কয়াৰ প্লাস 2 * 3 = 6 6 * 5 * 30 30 ab প্লাস 5 * 5 * 25 2 * 50 50 bc প্লাস 30 ca এটো হৈ গৈছে এই প্ৰশ্নটোৰ উত্তৰ আজিৰ ভিডিঅ'টোত ইমানেই
নেক্সট ভিডিঅ'ত আমি অন্য দুটামান অভেদৰ কথা আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল পালা লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে ধন্যবাদ।